তিনিচুকীয়া আৰক্ষীৰ অভিযানত বিলুপ্তপ্ৰায় এটি কেঁকোখাপৰ সৈতে চাৰিজনক আটক। আটকাধীন যুৱককেইজন হৈছে ভুলন মৰাণ, সৌৰভ চেতিয়া, সুৰজিৎ গগৈ, তুৰণ ফুকন। আৰক্ষীয়ে জানিব দিয়া মতে এই চাৰিজনীয়া দলটোৱে AS06AA2113 নাম্বাৰৰ এখন বিলাসী গাড়ীৰে বৰডুমচাৰ পৰা 250 গ্ৰামৰ এই বিলুপ্তপ্ৰায় কেঁকোখাপটো তিনিচুকীয়াত বিক্ৰী কৰাৰ বাবে অহাৰ সময়তেই অভিযান চলাই তিনিচুকীয়া আৰক্ষীয়ে হাতেলতে আটক কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে কলা বজাৰত কেঁকোখাপৰ মূল্য বহু লক্ষাধিক। বৰ্তমান আৰক্ষীৰ অনুসন্ধানত পৰৱৰ্তী সময়ত আৰু বহু তথ্য পোহৰলৈ আহিব পাৰে। আজি আমি দুপৰীয়া এটা খবৰ পাইছিলোঁ বৰুঞ্চৰ ফালৰ পৰা এখন গাড়ী কেইজনমান ল'ৰাই এটা কেঁকোখাপ তিনিচুকীয়াত বিক্ৰী কাৰণে আহি আছে। তো সেইমতে আমি আমাৰ পুলিচ প্ৰিপেৰেশ্যন আমি কৰিলোঁ আৰু তাৰপিছতে আমি আমাৰ মানুহ চিভিল লাইন্সত ৰখা হ'ল। দুপৰীয়া আমি প্ৰায় 1:30 বজাত ভীমপুৰাতে আমি এখন মাৰুতি ইংলিছ যিখন গাড়ীত চাৰিজন ল'ৰা আহিছিলে আৰু লগত মানে এটা বেগত বেগ পোৱা আছিলে। আৰু এই বেগত আমি চেক কৰি পেলাই এটা কেঁকোখাপ পাওঁ। তাৰপিছত আমি তেওঁলোকক তাৰ পৰা থানালৈ আনিলোঁ। আমি কেঁকোখাপটো ওজন প্ৰায় 250 গ্ৰামমান এনেকুৱা হ'ব আৰু ইতিমধ্যে আমি ৱাইল্ড লাইফক জনাইছোঁ, তেখেতলোকৰ ডক্টৰ টীম আহিলে। এতিয়া ৱাইল্ডটো তেওঁলোকে মানে স্বাস্থ্য পৰীক্ষা কৰিলে আৰু আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত কথা পাতিছোঁ। আমি বাকী এছ পি ছাৰে যিটো নিৰ্দেশ দিছে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কিবা সেনেকুৱা কৰিবলৈ, সেইকাৰণে এতিয়া আমি ৱাইল্ড আৰু মানুহৰ আমি বিহিতৰ ব্যৱস্থা মানে ফৰেষ্ট ডিপাৰ্টমেণ্ট এইটো লগ লৈ ক'ত গৈ আছিলে? এইটো একচুৱেলি তেওঁলোকে কোৱা মতে তিনিচুকীয়াতে কাৰোবাৰ লগত বিক্ৰী হোৱাৰ কাৰণে আনি আছিলে। কিন্তু একচুৱেলি যিজন মানুহে যিজন মেইন চ'ৰ্চ তেওঁ কাৰ লগত দিব সেইখিনি অলপ পিছতে তেওঁলোকক জনালে হ'ল। তিনিচুকীয়াৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, জিঅ' নিউজ।